আজি আচালৰ জন্মদিন, বন্ধুৰ জন্মদিন মানেতো জানেই। নিশাৰে পৰা কিমান যে আনন্দ, ছাৰপ্ৰাইজ, শুভেচ্ছা, আড্ডা, পাৰ্টি। নিজৰ জন্মদিনটোত অৱশ্যে এইবাৰ আচাল উপস্থিত নাথাকিল। নিজৰ জন্মদিনৰ আনন্দখিনি উপভোগ কৰিবলৈ আচালে আৰু কেতিয়াও নাপায়, কিয়নো নাৰায়ণপুৰৰ আচাল কাশ্যপ মহন্ত কায়িকভাৱে পৃথিৱীত নাই। তথাপিও জানো বন্ধুৱে মানি ল'ব পাৰিব, সেয়েহে এইবাৰৰ পৰা 20 আগষ্টৰ দিনটোত আচাল কাশ্যপ মহন্তৰ বন্ধু ভাতৃ ভগ্নীসকলৰ লগতে ঘৰৰ আন সদস্যসকলে এক ব্যতিক্ৰমী তথা প্ৰশংসনীয় পদক্ষেপ গ্ৰহণ কৰি জন্মদিন উদযাপনৰ ব্যৱস্থা কৰিছে। এই দৃশ্য বিহপুৰীয়াৰ অসম অন্ধ বিদ্যালয়ৰ। বিদ্যালয়খনৰ বিশেষভাৱে সক্ষম ছাত্ৰ ছাত্ৰীসকলৰ মাজত আচাল কাশ্যপ মহন্তৰ বন্ধুমহলে কেক কাটি উদযাপন কৰিলে শুভ জন্মদিন। ছাত্ৰ ছাত্ৰীসকলৰ হাতেৰেই কেক কটোৱাই দিয়া হ'ল হেপী বাৰ্থডে ধ্বনি। ইয়াৰ পাছতেই সকলোকে এসাঁজ খুৱাই বন্ধুৰ জন্মদিনৰ আনন্দ উপভোগ কৰা দেখা গ'ল বিদ্যালয়খনত। উল্লেখ্য যে শিক্ষকতা বৃত্তিৰ লগত জড়িত হৈ সমাজত পোহৰ বিলোৱাৰ প্ৰয়াস কৰা নাৰায়ণপুৰৰ আচাল কাশ্যপ মহন্ত যোৱা বছৰৰ 28 ছেপ্টেম্বৰত এক দুৰ্ঘটনাত পতিত হৈ মৃত্যুক আঁকোৱালি লৈছিল, যি খবৰে শোকসাগৰলৈ পৰিণত কৰিছিল সমগ্ৰ অঞ্চলটোৰ লগতে বন্ধুমহলক। বন্ধুক হেৰুৱাই ম্ৰিয়মান হৈ পৰা একাংশ যুৱক যুৱতীয়ে সেয়েহে আচাল কাশ্যপ মহন্তৰ স্মৃতি যুগমীয়া কৰাৰ বাবে এলানি কাৰ্যসূচী গ্ৰহণ কৰিছে। আচাল নোহোৱা হোৱাৰ প্ৰায় এবছৰেই হ'ল। দেওবাৰে যিহেতু আচালৰ জন্মদিন আছিল, সেয়েহে বিশেষভাৱে সক্ষম ছাত্ৰ ছাত্ৰীসকলৰ মাজতে এনেদৰে জন্মদিন উদযাপন কৰা দেখা গ'ল। তোমালোকৰ সবৰে লগ বন্ধু আছে? আমাৰো এজন লগ বন্ধু আছিল, আমাৰ বন্ধুজন। আমিও এনেকে বিভিন্ন ঠাইত আমি একেলগে পঢ়িছো, তাৰপিছত তোমালোকৰ নিচিনা একেলগে খেলিছো, বিভিন্ন জেগাত ঘূৰি ফুৰিছো। কিন্তু তোমালোকে যে ভগৱানক প্ৰাৰ্থনা কৰা, আমাৰ বন্ধুজন তালৈ গ'ল, তালৈ গৈ পেলাই চাবলৈ গৈছে কেনেকুৱা কি আছে তাত। আমাকো এদিন, আমিওতো চবেই যাবই লাগিব ন, তো সেইটো কাৰণে আমি যাতে তাত গৈ পেলাই ভালকে থাকিব পাৰো, তাৰ কাৰণে তাত চাবলৈ গৈছে। তো সেই বন্ধুজনে আমাৰ কথা ভাবি পেলাই তালৈ গৈছে, হয়নে নহয়? তো সেই তোমালোকে যেতিয়া ৰাতিপুৱা আৰু সন্ধিয়া প্ৰাৰ্থনা কৰা, তেতিয়া আমাৰ সেই বন্ধুজনৰ কাৰণেও প্ৰাৰ্থনা কৰিবা আৰু মনত পেলাবা তেওঁলোকৰ পৰিয়াল, তেওঁলোকৰ মা দাদা বা সকলোৰে। ইয়াৰ উপৰি আচাল কাশ্যপ মহন্তৰ স্মৃতি যুগমীয়া কৰাৰ উদ্দেশ্যে এই বৰ্ষৰ পৰা প্ৰদান কৰা হৈছে প্ৰয়াত আচাল কাশ্যপ মহন্ত শৈক্ষিক স্মাৰক বঁটা। পৰিয়ালবৰ্গ আৰু বন্ধুমহলৰ দ্বাৰা প্ৰদান কৰা এই বঁটা 2023 বৰ্ষৰ বাবে প্ৰদান কৰা হৈছে নাৰায়ণপুৰস্থিত জ্ঞানজ্যোতি জুনিয়ৰ কলেজৰ ছাত্ৰ হিমন্ত গগৈক। বন্ধুৰ স্মৃতি হয়তো আপুনিও পাহৰিব নোৱাৰে কেতিয়াও, কোনেও নোৱাৰে। কায়িকভাৱে আমাৰ মাজত নাথাকিলেও এনেদৰে ৰোমন্থন কৰাটো সঁচাই ভাল লগা, নহয়নে? চাণক্য বৰুৱাৰ প্ৰতিবেদন, লোকেল 18।